মই মোৰ মতে মোৰ ভালপাজনিক এখন ঘৰত অধিকাৰ দিয়াব পাৰো। তাৰ মানে বিৰাজতে মোৰ আগত মিছা মাতিছে। যদি বক থবলৈ আহিবই পাৰে তেন্তে মই যাব ওলাওঁতে মোক মানা কিয় কৰিলি? মই মণিকাক প্ৰমাণ কৰি দেখুৱাম যে এখন ঘৰত মোৰো আনবোৰৰ দৰে সমানে অধিকাৰ আছে। ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।